নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো। প্ৰিয় দৰ্শক, এই মুহূৰ্তত মই আপোনালোকৰ সন্মুখলৈ আহিছো কব বিচাৰিম এগৰাকী বিশেষ ব্যক্তিৰ কথা। এইগৰাকী ব্যক্তি কিয় বিশেষ সেই বিষয়ে মই আপোনালোকক জনাম। এয়া হৈছে ডিজিটেল পৃথিৱীৰ যুগ, আৰু এই ডিজিটেল পৃথিৱীত এতিয়া সকলো ব্যস্ত, বিশেষকৈ সমল সৃষ্টিকৰ্তাসকল। ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ চাৰিওফালে এতিয়া যেন ঘূৰ্ণী বতাহ, উন্মাদনাৰ ঘূৰ্ণী বতাহ চলিছে, আৰু এই ছ'চিয়েল মিডিয়া প্লেটফৰ্মত অনুগামীসকলক ব্যস্ত কৰি ৰাখিবৰ বাবে সমল সৃষ্টিকৰ্তাসকলো সমানেই ব্যস্ত হৈ আছে, আৰু এই প্ৰৱণতা ভাৰততো ব্যতিক্ৰম নহয়। হয়, আৰু তেনে এজন ছ'চিয়েল মিডিয়াৰ তেনে এজন সমল সৃষ্টিকৰ্তা, সেই সৃষ্টিকৰ্তাজনে আপোনাক ছ'চিয়েল মিডিয়াত ব্যস্ত ৰখাত কঠোৰ পৰিশ্ৰম কৰি আহিছে, আৰু তেওঁ হৈছে গৌৰৱ তানেজা, যাক ফ্লাইং বিষ্ট বুলিও জনা যায়। মই আজি ক'ম আপোনালোকক প্ৰিয় দৰ্শক, গৌৰৱ তানেজাৰ এই আকৰ্ষণীয় যাত্ৰাৰ কাহিনী, কেনেদৰে তেওঁ এই ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মখনত সোমাই পৰিল আৰু আপোনালোকৰ মাজত অধিক জনপ্ৰিয় হৈ পৰিল। ভাৰতৰ সবাতোকৈ অনুসৰণ কৰা ইউটিউবাৰসকলৰ ভিতৰত অন্যতম হৈছে এইগৰাকী গৌৰৱ তানেজা, যাক আমি ফ্লাইং বিষ্ট বুলিও জানো। কানপুৰত 1984 চনৰ 9 জুলাইত জন্মগ্ৰহণ কৰিছিল গৌৰৱ তানেজাই। জৱাহৰ নবোদয় বিদ্যালয়ৰ পৰা প্ৰাৰম্ভিক শিক্ষা গ্ৰহণ কৰিছিল। 2008 চনত পশ্চিমবংগৰ খড়গপুৰৰ IITত তেওঁ বৈদ্যুতিক অভিযান্ত্ৰিকৰ পাঠ্যক্ৰমত নামভৰ্তি কৰিছে। তাৰপিছত তেওঁ স্পেইনৰ এখন ফ্লাইং স্কুলত প্ৰশিক্ষণ লয়, আৰু সেই প্ৰশিক্ষণ সামৰি প্ৰথমে তেওঁ পেচাগতভাৱে ইণ্ডিগ' এয়াৰলাইন্সত যোগদান কৰে পাইলট হিচাপে, ইণ্ডিগ' এয়াৰলাইন্সৰ বিষয়া হিচাপে। তাৰ পৰৱৰ্তী সময়ছোৱাত তেওঁ এয়াৰ এছিয়া এয়াৰলাইন্সত পাইলট হিচাপে যোগদান কৰে, আৰু পাইলট হিচাপে প্ৰায় সুদীৰ্ঘ 9 বছৰীয়া তেওঁৰ অভিজ্ঞতা আছে। ঋথু ৰাধিৰ সৈতে বিবাহপাশত আবদ্ধ হয় গৌৰৱ তানেজা, আৰু গৌৰৱ তানেজাৰ চেনেললৈ আহিয়ে জনপ্ৰিয় হৈ পৰিছিল ঋথু ৰাধিও। এতিয়া আহিছোঁ আপোনালোকক জনাব এই ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মখনত কেনেদৰে সোমাই পৰিল গৌৰৱ তানেজা। সেয়া আছিল 2016 চনৰ কথা। 2016 চনত তেওঁ নিজৰ প্ৰথমটো ইউটিউব চেনেল খুলিছে। এই মুহূৰ্তত মই জনাম, এটা নহয়, দুটা নহয়, তিনিটাকৈ চেনেলৰ গৰাকী হৈছে গৌৰৱ তানেজা। হয়, তেওঁ সৰুৰে পৰাই শৰীৰৰ চৰ্চাৰ ওপৰত বা সুষম আহাৰ, পুষ্টিগত আহাৰ গ্ৰহণৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰি আহিছিল, আৰু সেই বিষয়টোকে তেওঁ সমল হিচাপে লৈ তেওঁৰ প্ৰথমটো চেনেল খুলিছিল। আৰু এই শৰীৰ চৰ্চা আৰু পুষ্টিকৰ খাদ্যক সমল হিচাপে লৈয়ে 2016 চনত গৌৰৱ তানেজাই খুলিছিল প্ৰথমটো ইউটিউব চেনেল ফিট পেচি টিভি, যাৰ জৰিয়তে বিভিন্ন ধৰণৰ পৰামৰ্শ তেওঁৰ অনুগামীসকলক দি আহিছিল। দৈনিক ৱৰ্কআউট কেনেদৰে কৰিব লাগে, ৱৰ্কআউট কৰি কেনেকুৱা ধৰণৰ পুষ্টিকৰ খাদ্য গ্ৰহণ কৰিব লাগে, শৰীৰ ফিট কৰি ৰাখিবৰ বাবে কেনেকুৱা ধৰণৰ খাদ্যাভ্যাস বা যোগাভ্যাস বা শাৰীৰিক ব্যায়াম কৰিব লাগে, শাৰীৰিক অনুশীলন কৰিব লাগে, বিভিন্ন ধৰণৰ পৰামৰ্শ আগবঢ়াই তেওঁ জনপ্ৰিয় হৈ পৰিছিল। আৰু যিটো চেনেলৰ ছাবস্ক্রাইবার বর্তমান 2.1 নিযুত। হয়, 2017 চন, তেওঁ ভাবিলে যে এই চেনেলটোৰ জৰিয়তে যি তেওঁৰ উদ্দেশ্য সেয়া পৰ্যাপ্ত নহ'ব, যাৰ বাবে তেওঁ দ্বিতীয়টো চেনেল খুলি ল'লে, যাৰ নাম হ'ল ফ্লাইং বিষ্ট। হয়, আৰু যাৰ অনুগামীৰ সংখ্যা বা ছাবস্ক্রাইবৰ সংখ্যা যদি কওঁ, আপোনাৰ চকু কপালত উঠিব, 8.21 নিযুত অনুগামীৰ সংখ্যা। ফ্লাইং বিষ্ট চেনেলটোৰ অনুগামীৰ সংখ্যা 8.21 নিযুত, য'ত দৈনিক ব্লগসমূহ তেওঁ আপলোড কৰি যথেষ্ট আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে, যথেষ্ট চৰ্চাৰ বিষয়বস্তু হৈ পৰে। গৌৰৱ তানেজা এটা যেন অনুষ্ঠানত পৰিণত হয়, আৰু যাৰ বাবেই এই চেনেলটোৰ নামেৰে গৌৰৱ তানেজাক জনা যায় ফ্লাইং বিষ্ট হিচাপে। তাৰপিছত আহিছোঁ তৃতীয় চেনেলটোৰ কথালৈ। দুটা চেনেল খুলিলে 2016 আৰু 2017 চনত, আৰু তৃতীয়টো চেনেল, তেওঁ গেমিঙৰ জগতখনত অন্বেষণৰ বাবে তৃতীয়টো চেনেল খুলিলে, ৰাজবেৰীকে পাপা নামৰ তৃতীয়টো চেনেল, য'ত গেমিঙৰ লাইভ ষ্ট্ৰিমিং কৰা হয় এই চেনেলটোৰ জৰিয়তে, আৰু এই চেনেলটোৱে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হয়, আৰু যাৰ ছাবস্ক্ৰাইবৰ সংখ্যা হ'ল 1.24 নিযুত। আৰু এনেদৰেই এটা দুটা নহয়, তিনিটাকৈ চেনেলৰ জৰিয়তে ভাৰতবাসীৰ মন আৰু হৃদয়ত সোমাই পৰিছে গৌৰৱ তানেজা। এয়াই গৌৰৱ তানেজাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ জগতখনত আকৰ্ষণীয় যাত্ৰা। আৰু ইয়াৰ মাজতে কিছু বিতৰ্কৰ মাজতো সোমাই পৰিছিল গৌৰৱ তানেজা।
যেতিয়া তেওঁ এয়াৰ এয়াৰলাইন্সত কাম কৰি আছিল পাইলট হিচাপে সেই সময়ছোৱাত তেওঁ লাভ কৰা অভিজ্ঞতাৰ ভিতৰত এটা ভিডিঅ' বনাইছিল য'ত তেওঁ স্পষ্টকৈ কৈছিল যে এয়াৰ এছিয়া এয়াৰলাইন্সে পাইলটৰ সুৰক্ষা যাত্ৰীৰ সুৰক্ষা আৰু বিমানৰ সুৰক্ষাক অৱহেলা কৰি আহিছে পিছত এয়াৰ এছিয়া এয়াৰলাইন্সে এই অভিযোগ নচ্ছাদ কৰিছিল আৰু চাকৰিৰ পৰা বৰ্খাস্ত কৰিছিল গৌৰৱ তানেজাক আৰু তাৰ পিছত তিনিটাকৈ চেনেলৰ মালিক হৈ গৌৰৱ তানেজাই এতিয়া দেশবাসীৰ হৃদয় মন জিনিবলৈ সক্ষম হৈছে আমি অভিনন্দন জনাইছোঁ গৌৰৱ তানেজাক তেওঁৰ এই ডিজিটেল পৃথিৱীখনত আৰু আগুৱাই যাওক আৰু মানুহৰ মাজত সোমাই পৰক